ৰেড কাৰ্পেট, গ্ৰেণ্ড এণ্ট্ৰি আৰু লেকৰ মাজত পাৰ্টি একেবাৰে সপোন লাগিছে হয়নে? আজি মোৰ এই বাৰ্থডে ছাৰপ্ৰাইজটো এৰেঞ্জ কৰিছে মোৰ প্ৰিয়জনে আৰু ক'ত এৰেঞ্জ কৰিছে জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাওক। ৰেষ্টুৰেণ্ট, কেফে, বেংকুৱেট হল এইবোৰতো বহুত চেলিব্ৰেশ্যন কৰিলোঁ, বাট অ'পেন স্কাইৰ তলত লেকৰ মাজত এখন এনেকুৱা ধুনীয়া ৰোমেণ্টিক বটত চেলিব্ৰেশ্যন কৰাৰ এক্সপিৰিয়েঞ্চটো একেবাৰে সুকীয়া হয়। ইটছ ৰিয়েলি গুড। চিনেমা আৰু ৰিলছবোৰতহে দেখি আছিলোঁ এনেকুৱা ড্ৰিমি গ্ৰেণ্ড এণ্ট্ৰি, গ্ৰেণ্ড চেলিব্ৰেশ্যন, কিন্তু আজি নিজৰ বাৰ্থডেটো এনেকুৱা গ্ৰেণ্ড চেলিব্ৰেশ্যন কৰিবলৈ পাই মই বহুত সুখী। আজি মোৰ বাৰ্থডেটো স্প্ৰিংৱৰ্ক শৰাইঘাট পাৰ্কখনৰ পণ্টন বোটত এৰেঞ্জ কৰিছোঁ এটা নতুন অনুভৱ ল'বৰ বাবে। এটা ইমান ধুনীয়া লেকৰ মাজত পণ্টন বোট, ইমান ধুনীয়া এটা ৰোমেণ্টিক ডেক'ৰেশ্যন, লগত আছে প্ৰিয় মানুহবোৰ। এতিয়াৰ পৰা আৰু চিন্তা নাই, যিকোনো অকেশ্যনৰ কাৰণে স্প্ৰিংৱৰ্ক শৰাইঘাট পাৰ্কখন অলৱেজ ৰেডি আছে। আপোনালোকে তেওঁলোকক কণ্টেক্ট কৰিব পাৰে নিজৰ লাভ ওৱান বা ফেমিলিৰ কাৰণে ছাৰপ্ৰাইজ এৰেঞ্জ কৰিবলৈ। মোৰ লাইফৰ আটাইতকৈ মেমৰেবল বাৰ্থডে এইটো। থেংক ইউ স্প্ৰিংৱৰ্ক শৰাইঘাট পাৰ্ক, আজিৰ দিনটো ইমান বেছি স্পেচিয়েল কৰি তোলাৰ বাবে। আৰু আপোনালোকেও যদি বিচাৰিছে ইমান ধুনীয়া ছাৰপ্ৰাইজ এৰেঞ্জ কৰিবৰ বাবে নিজৰ প্ৰিয়জন বা প্ৰিয়জনীৰ বাবে, তেতিয়াহ'লে আজিয়ে কণ্টেক্ট কৰক স্প্ৰিংৱৰ্ক শৰাইঘাট পাৰ্কখনক।